কবিতাৰ শিৰোনাম কুলখুৰাৰ চোতাল। কবি হেমাংগ বিশ্বাস। জোনাক কুঁৱলি ঘেৰা বেলতলা পথাৰৰ ৰাতিৰ ধানচি পাৰ হৈ লাহে লাহে গৈ পালোঁ নিকা ফৰকাল কুলখুৰাৰ চোতাল। এই চোতালত কৃষি বিপ্লৱৰ মন্ত্ৰণা, খুৰা তাৰে সভাপতি। আন্ধাৰ চুপুৰিত ক্লেমৰ ঠিমিক ধামাক পোহৰত সুধিলোঁ, খুৰা এতিয়া কেনে পাইছা? এটি ক্ষীণ আঙুলিৰে ডিঙিত চেপা দি উলিয়াইছিল মাথো এষাৰ অস্পষ্ট মাত, বৰ কষ্ট কমৰেড। যুগে যুগে সুখিতৰ কষ্ট পান কৰি নীলকণ্ঠ খুৰা, যুগে যুগে বসুমতাৰ গৰ্ভবিদাৰী লক্ষ্মী উলিয়াই খুৰা হ'ল বসুমতাৰী। নাঙলৰ শিৰলোত মানিকী মধুৰী কাব্য যুগে যুগে ৰচি মহাকবি খুৰা, বাৰে বাৰে সুখকৰ পাল খেদি বীৰ বসুমতাৰী ৰণক্লান্ত আজি। কুলখুৰা নাহাই, বাতৰি কাকতত খবৰ নোলাল, আজিৰ বাতৰিত শিৰোনামা নাপাই খুৰাই। কুলখুৰা সপ্তাহৰ মানুহ যে নহয়, নহয় বছৰৰ, কুলখুৰা শত শতিকাৰ কমৰেড বসুমতাৰী, বাতৰি নহয় ইতিহাস।